আমার রাজ্যখনত আমি যদি চাব যাওঁ যে পোন্ধৰ জুলাইৰ ভিতৰত এই এক মাহৰ ভিতৰত যদি আমি দেখা পাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে এমাহৰ ভিতৰতে আমাৰ ৰাজ্যখনত 12,218টা কেছ আমি দেখা পাইছোঁ। তাৰমানে সৰ্বমুঠ 20,000 কেছ আমাৰ গোটেই যোৱা 4 মাহত আৰু অকল 15 জুলাইৰ ভিতৰত এই 30টা দিনৰ কালখণ্ডত আমি 12,218টা কোভিড পেচেণ্ট আমি দেখা পাইছোঁ। 3 মাহত 4,309টা আৰু মাত্ৰ এমাহত 12,218টা। যোৱা সাংবাদিক মেলৰ সময়ত আমাৰ ডাবলিং ৰেট 11 দিনত আছিল, এতিয়া আমাৰ ডাবলিং ৰেট 12 দিনলৈ বৃদ্ধি পাইছে। 11 দিনৰ পৰিৱৰ্তে আমি 12 দিনত থিয় হৈ আছোঁ। আমাৰ ডিচাৰ্জৰ ক্ষেত্ৰত এতিয়া আমি প্ৰায় 700 হিচাপত প্ৰতিদিনে ডিচাৰ্জ দিব পাৰিছোঁ। যোৱা 3-4 দিনত আমি কেতিয়াবা এটা দিনত একেলগে 750 পেচেণ্টলৈকেও আমি ডিচাৰ্জ কৰিছোঁ। 757 পেচেণ্টো আমি ডিচাৰ্জ কৰিছোঁ। যোৱাকালি আমি 715টা ডিচাৰ্জ কৰিছোঁ। টেষ্টিঙৰ কেপাচিটি আমাৰ বহুতখিনি বাঢ়িছে, বিশেষকৈ ৰেপিড এণ্টিজেন টেষ্টৰ পিছত। তাৰ লগে লগে আমি RT-PCR টেষ্টো কৰি আহিছোঁ। এই সপ্তাহত আমাৰ 3টা নতুন লেব আমি আৰম্ভ কৰিম। এটা বি বৰুৱা কেঞ্চাৰ হস্পিটেলত, এটা গুৱাহাটী মেডিকেল কলেজৰ কেঞ্চাৰ হস্পিটেলৰ প্ৰাংগণত, আনটো সোণাপুৰ চিভিল হস্পিটেলত। আমি 3টা নতুন লেব এই সপ্তাহতে আৰু আৰম্ভ কৰিম, যাতে আমি টেষ্টৰ ৰিজাল্ট আৰু খৰতকীয়াকৈ দিব পাৰোঁ। যোৰহাট মেডিকেল কলেজ আৰু বৰপেটা মেডিকেল কলেজতো আৰু নতুনকৈ 2টা লেব নিৰ্মাণৰ কাম তীব্ৰ গতিত চলি আছে। তাৰ লগে লগে আয়ুৰ্বেদিক কলেজতো পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপত এটা লেব প্ৰতিষ্ঠাৰ কাম চলি আছে। গতিকে মই ভাবোঁ যে এসপ্তাহৰ ভিতৰত 3টা আৰু এই মাহৰ ভিতৰত আমি আৰু 6টা নতুন RT-PCR লেব আমি স্থাপন কৰিবলৈ বা ভাইৰেল টেষ্টিং লেব লেভেল 2 আমি আৰু 6টা লেবৰেটৰী এই মাহৰ ভিতৰতে আমি সংযোজন কৰিব পাৰোঁ। আৰু সেয়েহে অসমত RT-PCR লেবৰ সংখ্যা 19লৈকে বৃদ্ধি পাব। আপোনালোকক মই অত্যন্ত আনন্দ সহকাৰে জনাব খুজিছোঁ যে আজিৰ দিনটোত আমি 6 লাখ টেষ্টৰ মাইলষ্টোন আমি অতিক্ৰম কৰিম, অৰ্থাৎ অসমে আজিৰ দিনটোত 6 লাখ টেষ্ট সম্পূৰ্ণ কৰিব। ইতিমধ্যে 5,54,000 দিনৰ ভাগতে সম্পন্ন হৈছে আৰু গধূলি ভাগলৈকে 6 লাখ টেষ্ট আমি সম্পূৰ্ণ কৰিম। আজিৰ দিনটোত আমাৰ টেষ্ট পাৰ মিলিয়ন 17,800 আছে। মাত্ৰ 3খন ৰাজ্য আমাৰ ওপৰত আছে, দিল্লী, অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডু। দিল্লী, অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুক বাদ দিলে ভাৰতৰ আন সকলো ৰাজ্যতকৈ 17,800 পাৰ মিলিয়ন টেষ্টৰ সৈতে অসমে নিজৰ যাত্ৰা অব্যাহত ৰাখিব পাৰিছে। হাৰিয়ানা, ৰাজস্থান, পাঞ্জাব, কৰ্ণাটকা, কেৰেলা, মহাৰাষ্ট্ৰ এই গোটেইবোৰ ৰাজ্যত আমি পাৰ মিলিয়ন টেষ্টত পিছ পেলাব পাৰিছোঁ আৰু আমাৰ সন্মুখত বা আমাতকৈ আগত আজিৰ দিনটোত দিল্লী, অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডু থিয় হৈ আছে। উত্তৰ পূবৰ ৰাজ্যসমূহক ইয়াৰ ভিতৰত মই অনা নাই। গুৱাহাটী মহানগৰীত আমি
ৰেপিড এণ্টিজেন টেষ্টৰ কাম আমি আৰম্ভ কৰিছোঁ আৰু আজিৰ পৰা সমগ্ৰ ৰাজ্যখনতে ৰেপিড এণ্টিজেন টেষ্ট